তো মই যোৰহাটৰ পৰা আহিছিলোঁ আৰু যোৰহাটৰ পৰা আহি থাকোঁতে ৰাস্তাৰ মাজতে মানে হঠাৎ এটা এক্সিডেণ্ট দেখা পালোঁ আৰু ভিডিঅ'টো কৰিলোঁ। এখন মেজিকক এখন চৰকাৰী গাড়ী কিবা গেছ অনা চিলিণ্ডাৰ টাইপৰ খুন্দিয়াই পেলাইছিলে। ইয়াতকৈ প্ৰথমত বুঢ়া মানুহজনক খুন্দিয়ালে, তাৰপিছত এই মেজিকখনক খুন্দিয়াই পলাইছে। এইখিনি ড্ৰাইভাৰজন মদ খাই আছে। চ' ভিডিঅ'টো চালে গম পাব আৰু গাড়ী নম্বৰটো ইয়াতে ভিডিঅ'তে আছে। চ' ভিডিঅ'টো চালে ভালদৰে গম পাব। মাটি দিব লাগে কাৰণ মুখিলে খুৱাই নিদিয়ে চিনিব না কাণকলি আছত মানুহৰ জীৱনৰ লগত হেতাল খেলিবলৈ মানুহটো কেলে চুনা মাৰি মাৰি থৈ আহিছিলে ছাগলীটো সেইখন কথা গ'লে টকা 5,000 বা 10,000 চাই থাকিব নহয় মুখলৈ মদ খাওঁ গেলা মুঠি খাওঁ এই মাগিব মুঠি দিয়ক খা মুঠি খাই পেলাই গেলা গাড়ী চলাবলৈ আহিহে চোৱা গাল